আরে বাবা, এই চশমার মুসিবত। এ রাম নাম, ওটু হিরো করার জন্য কাট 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 কাট। দেখো তুম ভি দেখো, আচ্ছা লাগা, আচ্ছা লাগা, কে কমেন্ট করকে বাতো দেনা, হমকো ভি জাননা হে। এতিয়া আমি ইয়াতে বহি আছো, ছাৰে ৰুম চাবলৈ গৈছে আৰু ৰুমবিলাক বিচাৰি আছে। আমি ইয়াতে গাড়ীতে বহি ছাৰক ৰখি আছো আৰু ৰুমৰ পৰা এজন মানুহ আহিল আমাক নিবলৈ। আমি সেইজন মানুহৰ লগত যাই আছো। আমি পালোঁ ৰুম, এইটো ঘৰ, এইটো কি মেঘালয়ৰ চিফ মিনিষ্টাৰৰ ঘৰ, নাজাৰা হে। ये हम है, हम किधर घुस रहे हैं? पूरा हो इतिया अलग फ्रेश होइलो तार पिसत आको जाम ओलाई। इतिया फ्रेश होइलोलु आरो अलग मान होइ आसु। खुसकारी भागुरी गइसु, बहुत দীঘল জাৰ্ণিটো, সেইকাৰণে শুই আছোঁ এতিয়া। আপোনাৰ কিয় আছে? এতিয়া অলপ ৰেষ্ট লওঁ, তাৰপিছত আকৌ যাব লাগিব। এতিয়া আকৌ যাওঁ। চুৱেটাৰটো ল'ব পাহৰিছিলোঁ, এতিয়া লৈ লওঁ, তাতে লাগিব পাৰে। এতিয়াও অলপ অলপ বৰষুণ হৈ আছে। এতিয়া আকৌ আহিলো ইলিফেণ্ট ৱাটাৰফলত। আগতে আহিছিলো, মই ভিডিঅ' দিছো, আজি আকৌ আহিলো। আমি গোটেইকেইটা নামিলো আৰু ইমান শব্দ, আজি বৰষুণ দিয়াৰ কাৰণে কিজানি বেছি হৈছে। পানী দেখি পোৱা নাছিলা নেকি? ঠাণ্ডা মানে বহুত দিন হল পানী খাই পোৱা নাই, বহুত ঠাগৰি গৈছো, বাপৰে গল চল শুকাই গৈছে, ইমান ঠাণ্ডা, তথাপিও গৰম লাগিছে। ছোৱালী দুটা আহিছো ফটোত, ইণ্টাৰেষ্টে নাই, আৰু ল'ৰা দুটা যেতিয়াই যায় য'তে যায় ত'তে ফটো। এতিয়া আমি যাবলৈ ওলাইছো ইয়াৰ পৰা। কি লাগে তোমাক? Yeah.
আগে পানি পানি হ্যাঁ এনা করি আছো নাই নাই ঠিক আছে ফটো চলো আমি আহিলো ওয়াচ লেকত, এটাটো খুলো টিপৰ পৰা। এতিয়াহে ৰদ দিলে মানে এতিয়া 5টা বাজিব আৰু মনটো অলপমান ভাল লাগিছে, ৰদ দিছে শ্বিলঙত ৰদ। আৰু ঠাণ্ডা ঠাণ্ডা ফিল বজা আৰু আৰু আমাৰ তাতে বিচাৰি আছে প্লেণ্ট। আৰু এওঁৰ বা বেলেগ কাম নাই, আহিবৰ পৰা যোৱালৈকে মানে চেলফিতে খেদাব। ইমান ধুনীয়া ঠাই, কেমেৰাত বাৰু বেছি ধুনীয়াকৈ নুঠে কিন্তু অৰিজিনেলি বহুত বেছি ভাল লাগে ঠাইখিনি। আগতে অহা নাছিলোঁ ইয়ালৈ। এইফালে আমাৰ অংকন দা, তাৰপিছত অনামিকা ছাৰে পুৰা পোজ দি পোজ দি একেবাৰে কেমেৰা। আমাৰে কাম নাই আৰু আমি এনেই এটা লৈ লাইটো ল ফটো তুলি আছে, মই অলপমান বহু বাই বাই ইয়াৰ পৰা যাইছো। যাই আৰু ক'ৰবাত যাব কিজানি। ক'ত গ'ল ল'ৰা দুটা? এতিয়া চান পাপৰি ল'লোঁ, এইটো খাম। হোমটোৰটো দিওঁ, ৰুমটোৰ প্ৰথমতে এইখন দৰজা, তাৰপিছত এইটো এটা চোফা ৰুম। আমাৰ ঘৰত আলহী আহিলে আপোনালোকে বহিব পাৰিব ইয়াতে। তাৰপিছত এইখন ফটো ফ্ৰেম, এনেকৈ লাইট,
তারপিছত এই বকরা কেটার রুম ওয়াও তোমালোকৰ টিভি আছে আমাৰো আছে আৰু এটা মিনি ওয়ার্ড্রব আমাৰ ফটো উঠি আছে দম দম দি মারো ভাই এইখন টেবুল এইখন বিছনা আৰু ড্রাইভার জন ইয়াতে থাকিব কি জানি এখন অ অ ক ক হেৰি মানে কি ক্যামেরা তো থাকে ধরালে আৰু কাম নাই মানে ঠিক আছে হ'ব এইফালে সোমাই পেলাই এনেকৈ দৰ্জাখন তাৰপিছত এইটো এতিয়া মই মাৰি দিওঁ চাৰিপাত ভিতৰত লওঁ এইটো এটা ৱাৰ্ড্ৰব তাৰপিছত ইয়াতে আমাৰ কিবা কিবি আছে তাৰপিছত এইখন এই দুখন এইখন মোৰ গামোচা আৰু ৰুমাল এইখন অনামিকা তাৰপিছত এইবোৰ টাৱেল ইয়াৰ পৰাই দি আমি ব্যৱহাৰ কৰা এক পিচ চাবোন ব্যৱহাৰ কৰিছোঁ তাৰপিছত এইবোৰ কিবা কিবি চেনি কফি চাহপাত তাৰপিছত এনেকুৱা কাপ আৰু এটা অ ৰবা ফোন মাৰি নাথাকিবা ৰবা এক মিনিট অংকনে ফোন মাৰি আছে আৰু এয়া এইখন বিছনা এনেকৈ এইটো টিভি লাইট তাৰপিছত এইটো বাথৰুম আৰু এইটো মই এক পিচ চাবোন ব্যৱহাৰ কৰিছোঁ অ অ যাই আছোঁ এই গৰুকেইটাই লগ লগাই ভিতৰত সোমাই আছিল তাৰপিছত তলফালে দি চাৰিপাত দিলে তাৰপিছত মই খুলি দিলো মই বচালো থেংক ইউ নকলেও ৱেলকাম ফ্ৰেছ হৈ লওঁ অলপমান ৰেষ্ট লওঁ এতিয়া অলপ চাইছোঁ টিভি যাইছোঁ ওপৰলৈ ইয়াতে কাপোৰ চেঞ্জ কৰিলে মই চেঞ্জ কৰা নাই কত উঠাই ৰাতি আৰু এইজনী বা কি ঠাণ্ডা এতিয়াহে লাগিছে আৰু শ্বিলং বুলি এইখন চলনা নাই ভিউ চাদৰ ওপৰৰ পৰা চুইটাৰ পিন্ধা নাই অনামিকা নাই ইমান ঠাণ্ডা এনজয় কৰা আৰু একদিন পাইছা মে আনিছো চকুকেইটা চাওঁ ইফালে চাওঁচোন চকু মিলি দিয়া ভাত খোৱা টাইম হোৱাই নাছিল ৰুম পালো আৰু ভাত পানী খাই আৰু একবাৰ গৈছিলো ছাতৰ ওপৰত বহুত ভাল লাগিল ইমান বতাহ একেবাৰে এনেকুৱা লাগে উৰুৱাই নিব আৰু বহুত বেছি ভাল লাগিল এইখিনি ঠাই শ্বিলং একেবাৰে ফুৰিবলৈ বেষ্ট ঠাই হয়
আপোনালোকে আহিব পাৰে আৰু বহুত ভাল লাগিল এতিয়া হো আৰু যদি ব্লগটো চাই ভাল পালে তেন্তে প্লিজ লাইক শ্বেয়াৰ আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি দিব।